গুড মৰ্ণিং প্ৰিন্স, আৰু আজি হৈছে সোমবাৰ। এতিয়া 7:10 আছে, ভাবিলোঁ মই ব্লগটো আৰম্ভ কৰোঁ, নহ'লে ৰৈয়ে যায়। আৰু মই খোজকাঢ়ি আহিলোঁ। খোজকাঢ়ি আহি ভাবিলোঁ অলপ গ্ৰীণ টি খাওঁ আৰু আপোনালোকৰ লগতো কথা পাতোঁ, যিহেতু মই ভিডিঅ' দিয়া নাই, আৰম্ভ হৈ কৰা নাই, সেয়েহে ভাবিলোঁ ভিডিঅ'টো মই আৰম্ভ কৰোঁ। লগতে মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে আৰু মোৰো ভালেই। এতিয়া 7:10 আছে, মই গ্ৰীণ টিখিনি খাই লওঁ আৰু ব্লগটো মই আৰম্ভ যিহেতু কৰি দিলোঁ, আপোনালোকে শেষলৈ চাই থাকিব আৰু শেষত কেনেকুৱা পাই জনাবলৈ নাপাহৰিব। ব্লগ তেতিয়াহ'লে আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে মই মাইনাৰ কাৰণে ব্ৰেকফাষ্ট লৈ আহিছোঁ। এয়া কল আৰু ৰুটিৰ লগতে গাখীৰ। তাই পঢ়ি আছে বা কি ধুনীয়া লাগছি এঞ্জেলিনা। আৰু এইফালে মাইনাও যিহেতু সোনকাল উঠিছিলে, সেয়েহে হাজবেণ্ডে তাইক পঢ়াই আছিলে আৰু মই লগতে ব্ৰেকফাষ্ট লৈ আহিলোঁ। গোটেইকেইটাৰ কাৰণে মাইনা কৰিলোঁ খাবলৈ। আৰু এয়া তাই দেখিছেনে পঢ়ি আছে। লগতে এয়া চাহ তাহ খাই অকণমান টাইম ৰেষ্ট ল'লোঁ। আৰু এইফালে মই বাচনখিনি ধুব লৈছোঁ। কিবা বাচনবিলাক পৰি থাকিলে বহুত কিবা কিবি কাম পৰি থকা যেন লাগে আৰু কিবা এলাহো লাগে। চাহ খাই উঠি মই অকণমান টাইম বহি লওঁ, তাৰপিছতহে বাচন চাচন ধুই লওঁ আৰু পাকঘৰ চাকঘৰ একেলগে চাফা কৰি লওঁ। আৰু চাবচোন ৰাতিপুৱা যোনদিনাখন ৰাতিপুৱা উঠা যায় সোনদিনাখন আমাৰ সোনকালে কাম হৈ যায়, নহ'লে আৰু বহুত দেৰি হৈ যায়, এলাহ লাগি যায় একদম দেৰিকৈ উঠিলে। আৰু এইফালে বাচন ধুই উঠি মই গৰম পানী কৰিলোঁ। গৰম পানীত মই আজি কাপোৰ তিয়াই থ'ম। গৰম পানীৰে কাপোৰ তিয়াই থ'লে কাপোৰবিলাক চাফা হয়। তো ফ্ৰেণ্ডছ, এইফালে মই গৰম পানীৰে কাপোৰখিনি তিয়াই থ'লোঁ, অলপ পিছত ধুই দিম। আৰু ইয়াৰ পিছতে মই যিহেতু যোৱাকালি ৰাতি হাজবেণ্ডে চব্জি আনিছিলে, পটল ভেন্দি কিবা কিবি, সেয়া মই এইখিনি ধুব লৈছোঁ যিহেতু ৰাতি মই তেওঁ আহোঁতে দেৰি হ'ল, ৰাতিয়ে মই সেইকাৰণে নুধুলোঁ। আৰু এয়া দেখিছেনে মই চব্জিখিনি ধুই লৈছোঁ, মই সকলো চব্জি ধুয়ে ধুই দিওঁ। সেয়া ভালদৰে মই ধুই পেলাই পানীখিনি সৰিবলৈ ৰাখি দিম। এইফালে মোৰ এইখিনি ধোৱা হৈ গ'ল, পানীখিনি সৰিবলৈ ৰাখি দিছোঁ। লগতে ইয়াৰ বুটৰ দাইল তিয়াই থৈছোঁ, মই ৰাতি বুটৰ ঘুগুনি বনাম। ইয়াৰ পিছতে মই অকণমান ভেন্দি কাটিব লৈছোঁ, যিহেতু হাজবেণ্ড ইয়াত ভাত নাখায়, তেওঁ কামৰ ঠাইতে ভাত খাব, সেয়েহে বেছি নহয় অকণমান মই ভেন্দি কাটিছোঁ। এইখিনি মই ভালদৰে কাটি লৈ পেলাই এইখিনি বনাম। যিহেতু তেওঁ নাথাকিলে আমি এখন বা দুখন কিবা বনালেই হৈ যায় আৰু তেওঁ নথকাৰ কাৰণে মই এয়া ভেন্দি ভাজিম অকণমান। লগতে অকণমান চিকেন আছিলে, চিকেনখিনি মই মাইনাৰ কাৰণে বনাম। তাই যিহেতু সুধা ভাত হ'লে ভাত নাখায়, অলপ বেয়া পায়। আৰু এইফালে মই ভেন্দিখিনি ভাজিব লৈছোঁ। ইয়াত মই অকণমান প্ৰয়োজন অনুসৰি নিমখ দিছোঁ, লগতে হালধি গুড়ি দিছোঁ অকণমান। আৰু এইখিনি মই ভালদৰে ভাজি ল'ম ভেন্দিখিনি। এয়া অকণমান দেখিছেনে, আপোনালোকে ভাবিছে কিছানে ইমান অকণমান বনাইছে, যিহেতু মাইনাও নাখায় তেনেকৈ, ৰ'লেও অলপ ৰৈ যাব, নৰ'লেও আৰু ময়ে খাম বাৰু। আৰু এইখিনি ভেন্দিখিনি মই ভাজি আছোঁ আৰু লাহে লাহে কাম কৰি আছোঁ, যিহেতু তেওঁ নাই, তেওঁ ভাত খালে দৌৰা দৌৰিকৈ বনাব লাগে। আৰু এইফালে এয়া ভেন্দি প্ৰায় আমাৰ হৈয়ে গ'ল, এনেদৰে কম জুইত ভাজি থাকিলে এয়া ভেন্দি, মোৰ ভেন্দিখিনি হৈয়ে গ'ল প্ৰায়। আৰু এইফালে ভেন্দিখিনি হোৱাৰ পিছতে মই ইয়াত এইফালে চিকেন অকণমান বনালোঁ, মাইনাক মই ৰাতিও দিম আৰু এতিয়া দুটাই খাই খাম। হাজবেণ্ডে যিহেতু নাখায়, তেওঁ বেমাৰ হোৱাৰ পৰাই বহুখিনি বাচি খায়, লগতে ময়ো তেওঁক বহুত বাচিয়ে দি দিওঁ, ভয়ো লাগে যিহেতু আজিকালি বেমাৰ ন, কমতে বাচি খোৱাটো বেছি ভাল। আৰু তেখেতে মানে কি, বেমাৰ হ'লে আৰু বাচি খাব পাৰে, যি যেনেকৈ দিলেও খাব, তেওঁ বইল ভাত দিলে বইল ভাত খাব তেনেকুৱা আৰু, তেওঁৰ এইখিনি মানে অভ্যাস আছে, সেইটোৱেই ভাল। লগতে মই এয়া চিকেনো বনাই আছোঁ আৰু লাহে লাহে বনাই আছোঁ, কাম বন যিহেতু সকলো হৈছেই, ৰাতিপুৱা উঠিছোঁ, চিকেন ভেন্দি ভাজিছোঁ, লগতে অকণমান দাইল আছিলে, দাইলখিনি এনেদৰে ভাত খাই দিম আৰু আমি দুটাই। আৰু ইয়াত মই এটা আলু কাটি দিছোঁ, আলুটো কাটি দিলে ভাল লাগে খাই। আৰু এইফালে বতৰটো অলপ অলপ মানে বেয়া আছিলে, কিন্তু বৰষুণ মানে এনেকুৱা হৈ আছে এইকেইদিন, মানে ঢেৰেকনি মাৰে কিন্তু চোতালখন টিন ভালদৰে নিজিকে বৰষুণৰ পানীত, লগে লগে মানে কি বৰষুণটো কমি যায়। আৰু এইফালে মই এয়া চিকেন মছলা অকণমান দিছোঁ, দি পেলাই ভালদৰে লাৰি দিছোঁ আৰু সেইখিনি মই পটাপট বনাই লওঁ, তাৰপিছত আপোনালোকক বাৰু লগ পাম।
আৰু ইফালে মই অকণমান পানী দিছোঁ, দি পেলাই ঢাকোন লগাই দিম আৰু এনেদৰেই মই সিজাই থাকিম, তেতিয়া আমাৰ মাংস ৰেডি হৈ যাব। আৰু এইফালে ভাত তাত বনা হৈ গ'ল, লগতে মাইনাৰো ভোক লাগিছে আৰু টাইমটো দেৰি হৈ গৈছিলে, টিভি চাই কৰি আছিলোঁ। আৰু সৰু প্ৰেচাৰটোতে অকণমান ভাত বনাইছোঁ, যিটো দুজনীয়ে আমি দুটাই মাইনা আৰু মই মাইনাও ভাত নাখায় তেনেকৈ, আৰু ইয়াৰে ৰৈও গৈছে মোৰ ভাত। আৰু এতিয়া নতুনকৈ প্ৰেচুটি জিন্দেগী দিয়া কৰিছে নহয়, মই সেইখন চাই থাকোঁ, আগতেও চাইছিলোঁ সৰু, তেতিয়া আমি সৰু সৰু আছিলোঁ, মই সেইখন ফিল্ম মানে চিৰিয়েল চাই বহুতেই ভাল পাওঁ আৰু এতিয়াও দিছে, সেয়েহে চাওঁ আৰু। এইফালে বনাইছোঁ এয়া ভেন্দি ভাজি, এয়া চিকেন, এয়া দাইল, আৰু এইফালে ভেন্দি ভাজি, ভাতকেইটা পটাপট খাই লওঁ। আৰু এয়া ভাতকেইটা আমি খাই লওঁ। আৰু এইফালে কাপোৰখিনি মই লৈ আহিলোঁ, এতিয়া এইখিনি মই পটাপট জাপি লওঁ। ফ্ৰেণ্ডছ, এতিয়া বহুত দেৰিয়ে হ'ল, 7টা বাজিলে, মই বহুত দেৰি পিছত ভিডিঅ' কৰি আছোঁ আৰু জাষ্ট হাজবেণ্ড আহি পেলাই মই গাড়ী মাত পাইছোঁ, মানে ভাত তাত খাই শুলোঁ, মাইনাও শুলে, তাৰপিছত শুই উঠি ঘৰ চৰ ঝাৰু দিলোঁ আৰু কাপোৰ কানি আনিলোঁ, কাপোৰখিনি জাপি থ'লোঁ আৰু এতিয়া চাহটো খাই লওঁ, যিহেতু হাজবেণ্ডো আহিলে চাহ বনাওঁ, চাহ এটা খাই লৈ আপোনালোকক লগ পাম। আৰু এইফালে মই বুটৰ দাইল বনাই আছোঁ, আপোনালোকক ক'লোঁ যে হাজবেণ্ড আহিছে চাহ খাওঁ, কিন্তু মাইনা আৰু মইহে খালোঁ চাহ, মই আপোনালোকক মিছা কথা কওঁ ন, মানে হাজবেণ্ড অহা বুলি ভাবিছিলোঁ, গাড়ী মাত পালোঁ, কিন্তু গাড়ী তেওঁৰ গাড়ী নহয়, বেলেগৰ গাড়ীহে আছিলে, তেওঁৰ বহুত দেৰি হৈছিলে, আহোঁতে 9:15 বাজিছে। আৰু এয়া মই ঘুগনি বনাই আছিলোঁ, বুটৰ দাইলৰ ঘুগনি, যিহেতু তেওঁ ৰুটি খাব, তেওঁ মানে আমি গোটেইকেইটাই ৰুটি খাম, আৰু তেওঁ ফোন কৰিছিলোঁ, তেওঁ আহি থকা বুলি কোৱাৰ কাৰণে মই ৰুটিকেইখন পুৰি ল'লোঁ। আৰু এইফালে মোৰ এয়া হৈয়ে গ'ল শুকান ৰুটি আৰু বুটৰ দাইলটো মোৰ ৰেডি হৈছে, লগতে এয়া শুকান ৰুটি আৰু মাইনাৰখনত মই অকণমান ঘি দি দিছোঁ, তাই যিহেতু মানে শুকান ৰুটি অলপ বেয়া পায়, সেয়েহে মই এইখিনিতে অকণমান ঘি দি দিছোঁ, লগতে এয়া মোৰখিনি ওলাই লৈছোঁ, হাজবেণ্ডৰখিনি মই হটকেছতে ভৰাই থৈছোঁ, তেওঁ যিহেতু ফ্ৰেছ হ'বলৈ গৈছে। আৰু দেখিছেনে এয়া বুটৰ দাইলখিনি বহুতেই ধুনীয়া হৈছিলে, যদি আপোনালোকক ৰেচিপি লাগে মোৰ চেনেলত দিয়াই আছে, আপোনালোকে চেক কৰিলে পাব। আৰু এতিয়া আমি পটাপট ডিনাৰখিনি কৰিলোঁ, তাৰপিছত আপোনালোকক লগ পাম। ফ্ৰেণ্ডছ, আজি নেক্সট ডে' হয়, যোৱাকালি একো ভিডিঅ' কৰাই নহ'লে, আৰু এয়া ৰাতিপুৱাৰ ভাগত হাজবেণ্ড যাবলৈ ওলাইছিলে কামৰ ঠাইৰ, বতৰটো দেখিছেনে বেয়া, বৰষুণ বতৰ হয়। হেল্ল' প্ৰিৱান, আজি নেক্সট ডে' হয়, এতিয়া 11:30 বাজি গ'ল, মোটামুটি 12টা বাজিব 15 মিনিট আছে, মোৰ ৰাতিপুৱাৰ সকলো কাম হ'ল, ঘৰ ঝাৰু দিলোঁ, কাপোৰ কানি ধুলোঁ, চাহ তাহ খালোঁ আৰু গাও ধুলোঁ, এতিয়া গা পা ধুই আহিলোঁ, চুলিকেইডালো শুকোৱা নাই, অলপমান এনে শুকাইছে, মই এনে আধা কাঠি ধুইছোঁ, নুশুকালে কিবা বহু বেছি গৰমহে ধৰে চুলি নুশুকালে। আৰু হাজবেণ্ড এইমাত্ৰ ওলাই গ'ল, তেওঁ মোক গৈ পাই ফোন কৰিম বুলি কৈছে, ভাত ক'ত খায়, ঘৰত খাবনে তাত খাব, মোক ফোন কৰি ক'ব গৈ পালে। আৰু মই দালিখিনি বইল কৰি থ'লোঁ, আৰু এতিয়া মই আঞ্জা কিবা বনাবলৈ যাওঁ, আৰু যিহেতু মই কালি ভিডিঅ'টো শেষ নকৰিলোঁ, ভাবিছোঁ মই ভিডিঅ'টো এতিয়া শেষ কৰোঁ, কিবা গলটো ঘূৰাই আছে, এতিয়া শেষ কৰোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই দিব। আজিলৈ আহিছোঁ, পুনৰতে নতুন ভিডিঅ' এটা লগ পাম, বাই বাই। আৰু লগতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।